আপনি কিমান দিনে পাক হয়ে আছে ইয়াত কাম আম্বনি পাক হয়ে আছে ছবিঘা না ছবিঘা মান মাটিরে এখন এইটো গোটেই প্রজেক্টটো আগুড়ি আছে এই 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 বস্তুবোৰ যে আছে এই এইবোৰ পাই মানে গোটেই হেৰি সাপ্লাই তো পেমেন্ট কৰিব নালাগে এটো সম্পূৰ্ণ ফ্রি হ'ব নেকি ফ্রি হ'ব বস্তু এইটোতে আসলতে ইয়াত দেখিছে তলত এইবোৰ কেবুল আছে এতে এই যিটো মানে সাপ্লাই দিব কারেন্টটো আৰু এতিয়া এইফাল দিয়ে আমি সোমাম নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আন এটা নতুন ভিডিঅ' সৈতে মোৰ চেনেল কুইকাৰ স্বাগতম জনাইছোঁ আজি আপোনালোকক লগ কৰি আছোঁ গম পাইনে আজি লগ কৰি আছোঁ পোহৰ ককায়ক ঘৰ কোন পোহৰ ককায়েক ক'ত ঘৰ কি কথা সকলো দেখা থাকিল তাৰে কিবা ভিডিঅ'টো স্কিপ নকৰাকৈ পুনৰ ভিডিঅ'টো মাজলৈ পাই যাওঁ বন্ধুবান্ধৱীসকল আমি ফাইনেলি আহি পেলাই সেই জেগাডোখৰ পাইছোঁ যিডোখৰ কথা কৈছিলোঁ আপোনালোকক পোহৰৰ ককায়েক বুলি আছিলে পোহৰৰ ককায়েক মানে কি আমগুৰি চহৰৰ পৰা অকণমান ভিতৰত এটা চোলাৰ প্ৰজেক্ট হৈ আছে অসম চৰকাৰৰ আণ্ডাৰত সেই প্ৰজেক্টটোকে চাবলৈ আমি আজি আহি আছোঁ তো আপোনালোককো ভাবিলোঁ দেখাম বুলি ইয়াত কাম সম্পূৰ্ণ প্ৰায় সম্পূৰ্ণ হোৱাগৈ নাই কিন্তু সৰহভাগ কাম সম্পূৰ্ণ হৈছেগৈ তো আমি যাওঁ আচোন বোলক ভিতৰলৈ সোমাই যাওঁ আৰু চাই যাব ভিডিঅ'টো স্কিপ নকৰে আৰু এইটোৱে হৈছে 70 মেগাৱাটৰ আমগুৰি হাতীহতীয়াত থকা চোলাৰ প্ৰজেক্ট এইটো 2019 চনৰ 15 ফেব্ৰুৱাৰী 15 তাৰিখে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আধাৰশিলা স্থাপন কৰি এতিয়া বৰ্তমান প্ৰায় কাম সম্পূৰ্ণ হোৱাৰ দিশে তো ভাবিলোঁ আমি আজি অকণমান চাওঁ আৰু আপোনালোককো দেখাওঁ এইবোৰক আমি এই ভিতৰেদি সোমাই যাওঁ এয়াই হৈছে আমগুৰি সৌৰ প্ৰকল্প যিটো প্ৰায় আধাখিনি কাম সম্পূৰ্ণ হৈছে আমি ইয়াৰ পৰা ইয়াৰ যি পৰিৱেশ আছে তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম প্ৰথম আপোনালোকক দেখাই লৈছোঁ ইয়াৰ পৰিৱেশটো চব আৰু ইয়াতে আমাৰ নিৰাপত্তাৰ দায়িত্বত এজন আমাৰ ওচৰৰ দাদা এজন আছে আমি তেওঁৰ পৰা অলপ জানিবলৈ বিচাৰিম প্ৰজেক্টটোৰ বিষয়ে দাদা আপোনাৰ নামটো বাবা ফুকন ইয়াৰ দাদাই কি ক'লে বাবা ফুকন ঘৰৰ ওচৰতে ন ঘৰৰ ওচৰতে আপুনি কিমান দিনৰ পৰা কৰি আছে ইয়াত মা আম্বনীৰ পৰা কৰি আছে তেওঁ 15 দিনমান ইয়াত জইন কৰা ন কওকচোন ইয়াত মানে কিমানমান মাটি আছে ছবিঘামান মাটিৰে এইখন এইটো গোটেই প্ৰজেক্টটো আগুৰি আছে ইয়াত মানে কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব এইটো কামটো মানে আধাটো মানে খুব ভাল দিনত আহিছোঁ কাইলৈ পৰা যিহেতু ইয়াত ষ্টাৰ্ট হ'ব তো আপোনালোকক যেতিয়া মই আচলতে ভিডিঅ'টো আপলোড কৰালে কাইলৈ কৰিমগৈ গতিকে আপোনাৰ কাইলৈ পৰা দেখিবলৈ পাব তো কাইলৈ পৰা ইয়াৰ পৰা ইয়াত আৰম্ভ হ'ব বুলি কৈছে দাদাই আধাটো গোটেইটো আচলতে একেলগে কৰিবলৈ অকণমান অসুবিধা হয় গতিকে আধা আধাকৈ কৰিছে কাইলৈ পৰা মানে ইটো ছাইডৰ গাঁৱৰ মানুহখিনিক কাইলৈ দিব ন
itu ya 2019 চনত মানত হৈছিল না 2019 itu saka lahalah saya gute amgui itu sahui jago saka amgui itu bosu supply jago supply itu ya kali kalau usok ini mana yat di bo usok itu hanya pada lah apna zaman kini jangan boleh sista kau lami apna kau jangan boleh sista kau lalu apna kau dekha boleh sista kau mrogo allop mihfala jawab time nya saka kemana sabo kami bolok kami hefala kemana sabo lezam আৰু এটো সক আপোনালোকে ইয়া পা জিমান দুলে সাবো এনেকুৱা গুটে সোলা বোর্ডে থাকে সোলা বোর্ড বুলি কৈছে কেন আৰু মানে হৰ শক্তিটো এনেকুৱাটা বস্তু সূৰ্যৰ যি ৰশ্মি আছে হে সূৰ্যৰ ৰশ্মিটো ই আহৰণ কৰি ইয়াৰ পৰা বিদ্যুৎ উৎপন্ন কৰি এটা ষ্টক কৰি আৰু এটো ডিস্ট্ৰিবিউট কৰে আৰু বৰ্তমান যি বিদ্যুৎ বিদ্যুতৰ কিছু প্ৰক্ৰিয়া মানে কম খৰচৰ বাবে এটো এটা খুব সুন্দৰ প্ৰজেক্ট itu besar amguit hubungan kue asa atau komdina bintor asal daya babi duduk ponno hoy berbeda segala itu apna tipe pelbagai bosta kupun kalle ambo abo. Aku apna kok ada kamu boy, kalau itu mana kongo kui loh, he bos turu, ebar dek, ebar no? Kalau kudi loh sih, itu kisman restriction thake. Aduh. Itu eh itu bosku itu teh asalnya ya dikisah tolong deh bu kebula sih itu eh itu mana supply di bawah kain tuh itu ya atas hongkong koyo ya atas mahal ya pada distribute abu abu itu sob siman siman dua lagi saya siman asalnya ya four plate plate tuh dekhi boleh pak bu itu connection huana aja itu ya teh fitting abu fitting huah besok bosku tuh আজি কালি আমাৰ মানুহবোৰে প্ৰায় মানুহবোৰে সোলা বস্তুৰ ব্যৱহাৰ কৰিবলৈ লৈছে খেতি-বাতি ক্ষেত্ৰত সোলা এনেকুৱা হৈলৈ যথেষ্ট কৃষি বিপ্লৱ ঘোষণা কৰিছে এনেকুৱা সোলাৰ জৰিয়তে বৰ্তমান আচলতে সোলাৰ প্ৰজেক্টটোৱে কিনি সোলাৰ যি বোৰ্ড কিনিব মানে প্ৰাইভেট নিজৰ বাবে কিনিবলৈ পায় সোলাৰটো আচলতে ঘৰতো ব্যৱহাৰ কৰিব পাৰি বজাৰত কিনিবলৈও পায় ব্যৱহাৰ কৰি নিজৰ ঘৰটো আচলতে ইনভাৰ্টাৰ বদলি সোলাৰ ল'ব পাৰে থকা ঘৰটো হৈছে মেইন অফিচটো তাৰ পৰা গোটেই বস্তুটো চাপ্লাই হ'ব আচলতে কণ্ট্ৰল ৰুম হ'ব তাৰ পৰা এইফালে আপোনালোকে যেনিয়ে চাই তেনিয়ে অকল কেৱল মাত্ৰ চোলাৰ বৰ্ডে দেখিবলৈ পাব বৰ ডাঙৰ এটা প্ৰজেক্ট হৈ আছে ইয়াত হৈ যোৱাৰ পিছত ইয়াত হোৱাৰ পিছত আচলতে এইটো বহুত ওচৰৰ মানুহখিনি যথেষ্ট সুবিধা হ'ব আৰু এইটো বস্তু আচলতে বাহিৰলৈও চাপ্লাই যাব বুলি শুনিছোঁ কিমান দূৰ সোধা গম নাপাওঁ আসলে কবলে দিকটা
ছশ বিঘা মাটি ধেমালি ছশ বিঘা মাটি গোটেই চোলাৰ প্ৰজেক্টটো আৱৰি আছে। যে কি কি কৈছো অশোক কর উঠি লৈছো মই দেখি অশোক দেখি মোবাইলে ঢুকি পোৱালৈকে আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছিলে মোবাইলে ঢুকি ইয়াত নাপায়গৈ বহুত ডাঙৰ এৰিয়া হয় এইটো যিমানকণ পাৰোঁ সিমানকণ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে যদি ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ এইটোৱে আছিলে আমগুৰি নৱনিৰ্মিতভাৱে এটা আমগুৰিৰ যি সৌৰ চোলাৰ প্ৰজেক্ট বুলি কোৱা হয় সেইটো আছিলে আপোনাক দেখাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টো কৰিছে আৰু এয়া ইয়াৰপৰা আমি উভতি আহিলোঁ আৰু আপোনালোকক আজি দেখাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টোৰ জৰিয়তে আমগুৰি নগৰৰ নিচেই কাষতে লাগি থকা জাপিহজীয়া গাঁৱত প্ৰায় সম্পূৰ্ণ সহ অৱস্থাত থকা এটা সৌৰ প্ৰকল্পৰ কিছু দৃশ্য যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো বজাই ল'ব তো আজিলৈ ভিডিঅ'টো ইমানটা সামৰণি মাৰিছোঁ সকলোবোৰ ভালে থাকক সকলোৱে থাকক বাই বাই জয় অসম।